নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোৰ যোগেদি আমি জানিম যে কি বস্তু সেন্দুৰৰ লগত ৰাখিব লাগে যাৰ ফলত আপোনালোকৰ শুভ হ'ব আৰু দাম্পত্য জীৱনো শুভ হ'ব ইয়াৰ বাহিৰেও জানিম যে মহিলাসকলে মাহেকীয়াৰ সময়ত সেন্দুৰ লগাব লাগে নে নেলাগে সেন্দুৰ পৰাৰ ফলত আমি কি সংকেত লাভ কৰিব পাৰিম আৰু মহিলাসকলে শিৰত সেন্দুৰ লগোৱাৰ সময়ত কি ভুল কৰে এই ভুলসমূহ আপোনালোকে কেতিয়াও নকৰিব যদি কৰে আপোনালোকৰ জীৱনত বহু কষ্ট আহিব আৰু ইয়াৰ ফলত স্বামীৰো অকাল মৃত্যু হ'ব পাৰে স্বামীৰ পৰাও আপোনালোকৰ দূৰত্ব বাঢ়ি যাব পাৰে হিন্দু ধৰ্মত বিবাহিত মহিলাৰ জীৱনত সেন্দুৰৰ কি মহত্ব আমি সকলোৱে জানো হিন্দু মহিলাসকলে সেন্দুৰ লোৱা আপোনালোকে নিশ্চয় দেখিছে হিন্দু ধৰ্মৰ মান্যতাৰ অনুসৰি সেন্দুৰ বিবাহিত মহিলাৰ স্বামীৰ প্ৰতীক বুলি মনা যায় বিবাহৰ সময়তো সেন্দুৰ দানৰ মহত্ব আছে এই দানৰ পিছতহে বিবাহৰ বিধি অন্ত পৰে এবাৰ বিবাহ হৈ যোৱাৰ পিছত বিবাহিত মহিলাই সেন্দুৰ লোৱাটো বাধ্যতামূলক কিন্তু আজিকালি এই নিয়ম বহুলোকে নমনা হৈছে আমাৰ সমাজত বহু বিবাহিত মহিলা দেখিবলৈ পোৱা যায় যে যিসকলে একেবাৰে সেন্দুৰ নোলোৱা হৈছে ইয়াৰ আচল কথাটো হ'ল আজিকালি বহু ছোৱালীয়ে সেন্দুৰৰ গুণৰ বিষয়ে সম্পূৰ্ণভাৱে নাজানে সেইকাৰণে সেন্দুৰক কেৱল এবিধ ৰং বুলিহে ভাবে আপুনি জানি আচৰিত হ'ব যে হিন্দু ধৰ্মত এই পৰম্পৰা কেৱল ধাৰ্মিক নহয় বৈজ্ঞানিক মহত্বও আছে ইয়াৰ বৈজ্ঞানিক মহত্বৰ বিষয়েও আমি এই ভিডিঅ'টোৰ যোগেদি সুন্দৰভাৱে আলোচনা কৰিম শেহলৈকে সেইকাৰণে ভিডিঅ'টো চাই যাব যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব ধৰ্মৰ মতে সেন্দুৰ লোৱাৰ বহু নিয়ম আছে এই নিয়ম বিবাহিত মহিলাসকলে সুন্দৰকৈ পালন কৰিব লাগে আৰু সকলো কথা মানি চলিব লাগে এনে নকৰিলে দাম্পত্য জীৱনত ডাঙৰ প্ৰভাৱ পৰে যি মহিলাই এই নিয়ম পালন নকৰে তেনে মহিলাৰ স্বামীৰ প্ৰচুৰ পৰিমাণে অৰ্থ হানি হয় ইয়াৰ বাহিৰেও বহু সমস্যা উৎপন্ন হয় জীৱনত আহক তেনেহ'লে জানি লওঁ বিবাহিত মহিলাই কি কি নিয়ম পালন কৰিব লাগে এক নম্বৰটো বিবাহিত মহিলাই সদায় নিজৰ স্বামীৰ পইচা দিহে সেন্দুৰ কিনিব লাগে কেতিয়াও বেলেগৰ পইচা দি সেন্দুৰ কিনিব নালাগে এই কথাটো পুৰুষসকলেও জনাটো বহু দৰকাৰ যদি কোনোবাই দিয়া সেন্দুৰ মহিলাসকলে লগায় তেনেহ'লে ডাঙৰ বিপদ হ'ব পাৰে যিটো আপুনি কল্পনাও কৰিব নোৱাৰিব অৰ্থহানি হ'ব পাৰে স্বামীৰ কৰ্মত সফলতা নাপাব পাৰে আৰু দাম্পত্য জীৱনত আপোনালোকৰ কণ্ডল বৃদ্ধি পাব পাৰে দুই নম্বৰটো যিমানেই দৰকাৰ নহওক কিয় কেতিয়াও বিবাহিত মহিলাই কোনো বেলেগ মহিলাৰ সেন্দুৰ লগাব নালাগে বেলেগ মহিলাৰ সেন্দুৰ শিৰত লগোৱাটো বহু অশুভ বুলি মনা গৈছে শাস্ত্ৰৰ মতে এনে কৰা মহিলাৰ স্বামীয়ে অৰ্থৰ সমস্যাত পৰে ঘনাই তিনি নম্বৰটো বিবাহিত মহিলাই কেতিয়াও উপহাৰ পোৱা সেন্দুৰ ব্যৱহাৰ কৰিব নালাগে কাৰণ শাস্ত্ৰত উপহাৰ পোৱা সেন্দুৰ লগোৱাটো অশুভ বুলি মনা গৈছে মহিলাসকলে কেৱল স্বামীয়ে কিনি দিয়া সেন্দুৰহে লগাব লাগে এনে কৰাটো বহু শুভ বুলি মনা যায় চাৰি নম্বৰটো কেতিয়াও বিবাহিত মহিলাই গা নোধোৱাকৈ সেন্দুৰ লগাব নালাগে প্ৰথমতে বিবাহিত মহিলাসকলে গা ধুব লাগে তাৰপিছত পূজা পাতল কৰিব লাগে আৰু তাৰপিছতহে শিৰত সেন্দুৰ লগাব লাগে সেন্দুৰ লোৱাৰ সময়ত কেৱল স্বামীৰ দীৰ্ঘ আয়ু আৰু সফলতাৰ কথা চিন্তা কৰিব লাগে ইয়াৰ ফলত স্বামীৰ আয়ুস বৃদ্ধি পাবলৈ ধৰে আৰু স্বামীৰ ভাগ্য আৰু শক্তিশালী হৈ পৰিবলৈ ধৰে সেন্দুৰ লোৱাৰ সময়ত যদি মা পাৰ্বতীৰ নাম ল'ব পাৰে তেনেহ'লেও বহু ভাল বুলি মনা গৈছে ইয়াৰ কাৰণ হ'ল গোটেই মহিলাসকলক সৌভাগ্যতাৰ প্ৰতি বা সৌভাগ্যতাৰ প্ৰতি হোৱাৰ বৰদান দিছিল পাঁচ নম্বৰটো সেন্দুৰ পৰাটো বহু অশুভ বুলি মনা যায় সেইকাৰণে সেন্দুৰৰ টেমাটো সৰু ল'ৰা ছোৱালীৰ পৰা দূৰত ৰাখিব লাগে যদি তলত ৰাখে তেনেহ'লে ল'ৰা ছোৱালীয়ে সেন্দুৰ চুব আৰু সেই সেন্দুৰ পৰিব সেই যদি আপোনালোকৰ ঘৰত সেন্দুৰ পৰে তেনেহ'লে সেই সেন্দুৰখিনি আপোনালোকে অকণমান শিৰত ল'ব আৰু সেই সেন্দুৰখিনি ধুনীয়াকৈ সামৰি নি কোনো ডাঙৰ গছৰ তলত আপোনালোকে দি আহিব এনে নকৰিলে আপোনালোকৰ বহু পাপ লাগিব আৰু স্বামীৰ অকাল মৃত্যু হ'ব পাৰে ছয় নম্বৰটো সেন্দুৰ কেতিয়াও বেলেগৰ আগত লগাব নালাগে যদি আপুনি বেলেগৰ আগত লগায় তেনেহ'লে আপোনাৰ স্বামীৰ নজৰ লাগিব পাৰে আৰু আপোনাৰ প্ৰেম বিফল হৈ পৰিব পাৰে লগতে স্বামীৰো মৰম চেনেহ কমি আহিব পাৰে সাত নম্বৰটো শিৰত সদায় শুকান সেন্দুৰ ব্যৱহাৰ কৰিব লাগে আজিকালি বজাৰত বহু ধৰণৰ পনীয়া সেন্দুৰ পোৱা যায় কিন্তু এনে সেন্দুৰ কেতিয়াও ব্যৱহাৰ কৰিব নালাগে কেতিয়াবা সেন্দুৰ লগাওঁতে বহু মহিলাৰ শিৰৰ পৰা সেন্দুৰ নাকত আহি পৰে তেতিয়া বহু মহিলাই ইয়াক অশুভ বুলি ভাবে কিন্তু এনে হোৱাটো বহু শুভ বুলি মনা যায় ইয়াৰ ফলত স্বামীৰ মৰম বৃদ্ধি পায় আৰু স্বামীৰ আয়ুসো বাঢ়ে আঠ নম্বৰটো যদি আপোনাৰ হাতৰ পৰা সেন্দুৰ ভুলতে পৰে কেতিয়াও সেই সেন্দুৰ আপোনালোকে নলাত বা কোনো বেয়া জেগাত পেলাব নালাগে সেই সেন্দুৰ আপোনালোকে অকণমান মাথাত ল'ব আৰু তাৰপিছত যিখিনি সেন্দুৰ থাকিব সেই সেন্দুৰখিনি হাতেৰে গোটাই নি কোনো ডাঙৰ গছৰ ওচৰত থৈ আহিব যদি পৰা সেন্দুৰ আপোনালোকে নলাত বা চুৱা পাতনিত পেলায় তাৰ ফলত সেন্দুৰক অপমান কৰা হয় ন নম্বৰটো যদি আপুনি শুকান সেন্দুৰ লগোৱাত অসুবিধা পায় তেনেহ'লে আঙুলি বা মেচৰ কাঠিটোত অকণমান পানীত ভিজাই ল'ব আৰু সে তাৰ পিছত সেন্দুৰত লগোৱাৰ পিছত আপোনালোকে শিৰত লগাব এনে কৰিলে কেতিয়াও সেন্দুৰ নপঢ়ে আৰু বাগৰি নাযায় দহ নম্বৰটো শাস্ত্ৰৰ অনুসৰি যি মহিলাই শিৰৰ সেন্দুৰ চুলিৰে ঢাকি লয় তেনে মহিলাৰ স্বামীয়ে সমাজত কেতিয়াও সন্মান নাপায় কেতিয়াও জীৱনত সফল হ'ব নোৱাৰে সমাজ আৰু পৰিয়ালৰ পৰা দূৰত্ব তেওঁলোকৰ বাঢ়ি যায় আপুনি যিমান শিৰৰ সেন্দুৰ আগুৱাই ল'ব আপোনাৰ স্বামীৰ জীৱনো সিমান সফলতাৰ দিশত আগবাঢ়িব এঘাৰ নম্বৰটো শাস্ত্ৰত স্পষ্টভাৱে কোৱা হৈছে যে মহিলাসকলে নাকৰ একদম পোনে পোনে শিৰত সেন্দুৰ ল'ব লাগে কেতিয়াবা এনে মহিলা দেখিবলৈ পোৱা যায় যে যি দিশত মূৰৰ চুলি আঁচুৰে সেই দিশৰ ফালেই সেন্দুৰ লগায় শাস্ত্ৰত এনে কৰাটো বহু অশুভ বুলি মনা যায় ইয়াৰ ফলত ঘৰ পৰিয়ালৰ অমংগল লৈ আহে সেই মহিলাগৰাকীয়ে বাৰ নম্বৰটো নৱবিবাহিত মহিলাসকলে যেতিয়া বিবাহৰ সময়ত যিটো সেন্দুৰৰ টেমা ব্যৱহাৰ কৰে সেই সেন্দুৰটো আপোনালোকে ভালদৰে ৰাখি থ'ব লাগে কেতিয়াবা আপোনালোকৰ ঘৰত কিবা বিশেষ কাম থাকিলে বা পূজা পাতল থাকিলে বা ঘৰত যিকোনো শুভ কাম আৰম্ভ হ'লে বা আপোনালোকৰ ঘৰত কিবা শুভ কাম অনুষ্ঠিত কৰিব বিচাৰিলে সেই সময়ত আপোনালোকে সেই টেমাৰ পৰা অকণমান অকণমান সেন্দুৰ আপোনালোকে সেই সময়ত শিৰত ল'ব লাগে ইয়াৰ ফলত বিবাহিত মহিলাসকলৰ ওপৰত মা পাৰ্বতীৰ পৰম কৃপা দেখিবলৈ পোৱা যায় লগতে তেওঁলোকে সকলো কামতে সফলতাও লাভ কৰিব পাৰে তেৰ নম্বৰটো বহু মহিলাই বিউটি পাৰ্লাৰলৈ আজিকালি যায় তাত কাম কৰা মহিলাসকলে বা ছোৱালীসকলে নিজেই আপোনাৰ শিৰত সেন্দুৰো লগাই দিয়ে এনে কৰাটো শাস্ত্ৰৰ মতে বহু অশুভ বুলি মনা যায় যদি কোনো ছোৱালীয়ে সপোনত সেন্দুৰ লগোৱাটো দেখা পায় তেনেহলে ইয়াৰ অৰ্থ হল তেওঁ মনে বিচৰা স্বামী লাভ কৰিব আৰু তেওঁৰ বিবাহ সোনকালে হ'ব চৈধ্য নম্বৰটো ঘৰৰ মহিলাসকলে সেন্দুৰ দান কৰাটো বহু শুভ বুলি মনা যায় বিবাহিত মহিলাই সেন্দুৰ দান কৰিলে বহু পুণ্য হয় ইয়াৰ ফলত মা পাৰ্বতীৰ আশীৰ্বাদ আপোনালোকে লাভ কৰিব পাৰে আৰু ঘৰত মা পাৰ্বতীৰ আগমন হয় যাৰ ফলত আপোনালোকৰ ঘৰখন সফলতাৰ দিশত আগুৱাই যাব আৰু স্বামীৰ উন্নতিত ই সহায় কৰিব লগতে স্বামীৰ আয়ুসো বৃদ্ধি পাব আৰু ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থ লাভ হ'ব

বিবাহিত মহিলাই জানাতে বা অজানিতে শিৰত থকা সেন্দুৰ কেতিয়াও মচি দিব নালাগে হাতেৰে এনে কৰাটো বহু অশুভ বুলি মনা যায় ইয়াৰ ফলত স্বামীৰ অকাল মৃত্যু হ'ব পাৰে আৰু লগতে ঘৰত প্ৰচুৰ পৰিমাণে অৰ্থহানিও হ'ব পাৰে সেন্দুৰক উন্নতি আৰু শক্তিৰ প্ৰতীক বুলি মনা যায় মা লক্ষ্মী উন্নতিৰ প্ৰতীক হয় আৰু মা দুৰ্গা শক্তিৰ প্ৰতীক হয় মা দুৰ্গা আৰু মা লক্ষ্মীক সজোৱাৰ সময়ত সেন্দুৰ নলগালে নহয় যদি সেন্দুৰ নলগায় তেনেহ'লে ইয়াক সম্পূৰ্ণ মনা নাযায় সেইকাৰণে বিবাহিত মহিলাই সেন্দুৰ দোৱাৰ নিয়ম আছে ইয়াৰ ফলত মহিলাসকলৰ আত্মশক্তি বৃদ্ধি পায় আৰু ঘৰলৈ সুখ শান্তি আহে সেন্দুৰ লগোৱাৰ কিছুমান বৈজ্ঞানিক লাভৰ কথাও কোৱা হৈছে আমাৰ শাস্ত্ৰৰ লগতে আমাৰ বৈজ্ঞানিকসকলেও সেন্দুৰত পাৰা নামৰ এবিধ বস্তু থাকে এই বস্তুৱে সদায় মগজু ঠাণ্ডা কৰি ৰাখে আৰু এই সেন্দুৰ শিৰত লগালে মনৰ একাগ্ৰতা বৃদ্ধি পায় মহিলাসকলৰ মূৰৰ যি জেগাত আৰ্দ্ৰ চক্ৰ থাকে সেই চক্ৰৰ ওপৰত সেন্দুৰৰ বহু প্ৰভাৱ দেখিবলৈ পোৱা যায় ইয়াৰ ফলত মহিলাসকলৰ মন অস্থিৰ হৈ নপৰে আৰু মন নিৰন্তিত হৈ থাকে মূৰৰ সেন্দুৰে মহিলাসকলক বেয়া শক্তিৰ পৰাও বচায় তন্ত মন্ত্ৰৰ লগতে সামূহিক কৰা শক্তিৰ পৰাও মহিলাসকলক বচায় ইয়াৰ প্ৰভাৱ কেতিয়াও নপৰে